আজি দিনটো ইমান গৰম পৰিছে পাই, অলপ ইয়াতে বহিলো। সন্ধিয়া টাইমখনহে ভাল লাগিছে। ঐ জুৰি মাইনা, জুৰি মাইনা, তই এইবোৰ কি কৰিবলৈ ওলাইছ? ৰ ৰ ৰ ৰবি, নাপায় নহয় তেনেকুৱা কাম কৰিবলৈ। জুৰি মাইনা, এনেকুৱা কাম কৰিবলৈ নাপায় নহয়। তই তললৈ নামি আছোন, মই গৈ আছো। তই মোৰ কথা শুন, তললৈ নামি আছোন। জুৰি মাইনা, তুমি বাৰু কি কৰিব ওলাইছিলা কোৱাচোন? তোমাৰ মা দেউতাই গম পালে কিমান দুখ পাব কোৱাচোন। লগৰবোৰৰ কথা কিয় লাগিছে? তুমি তোমাৰ মা দেউতাৰ কথা চিন্তা কৰা। লগৰ এনেকুৱা কিছুমান থাকে যি তোমাৰ বেয়া হোৱাটোৱে ভাল পায়। সেইবোৰক আচলতে হিংসুক বুলি কয়। তুমি আজিৰ পৰা এনেকুৱা কাম কৰিবা নেকি কোৱা? নকৰিবা। তুমি পঢ়া শুনা কৰি ডাঙৰ মানুহ হ'বলৈ চেষ্টা কৰা। বেয়া কথাবোৰ মনলৈ নানিবা দেই। কোলা বগাৰ লগত কি কথা আছে? আচলতে মানুহৰ মনটোহে বগা হ'ব লাগে। আৰু যদি তোমাক কোনেও সংগ নিদিয়ে বুলি ভাবিছা, তোমাৰ আজৰি সময়খিনি মোৰ ওচৰতে আহিবা। কাইলৈ তুমি মোৰ লগত ওলাবাচোন, আমি দুইজনী এফালে যাম। এতিয়া তুমি ৰুমলৈ যোৱা যোৱা, মা দেউতাই যদি গম পায় কথাটো বেয়া হ'ব। সেয়া আকৌ তাই তেনেকৈ কৈছে, এতিয়া যোৱা। এই সৰু ছোৱালীজনীকনো বাৰু মানুহে ক'লা বগা বুলি হাঁহিব লাগেনে? এতিয়া ইয়াৰ পৰা গৈ থাকোঁ, পাই ঘৰত বিচাৰি ফুৰিব। আজি দুইজনী বহুত ফুৰিলো ন? মোক এইবিলাক থেংক ইউ চেংকু নক'বা দেই। তোমাক আকৌ সংগ নিদিবলৈ কিটো আছে? সৌ গছজোপাৰ তলতে দুইজনী অলপ বহো কৰিবলৈ। তুমি আগতে ইয়ালৈ আহিব নাই নেকি? দিয়া দিয়া বহা, এতিয়াৰ পৰা মোৰ লগতে কেতিয়াবা কেতিয়াবা আহিবা। তুমি পঢ়া শুনা কৰি আছা নহয়? পঢ়া, পঢ়ি শুনি তুমি ডাঙৰ মানুহ হোৱা, তেতিয়া তোমাক কোনেও কোলা বুলি নাহে। ঐ তগৰ, তই তাইৰ লগতহে কথা পাতিবলৈ পালিনে? চোৱাচোন তাই কিমান কুৎসিত দেখিবলৈ। তুমি এক মিনিট ৰবাচোন। চিচি, তোমালোকে যে এনেকুৱা মই একেবাৰে ভবা নাছিলো, গম পাইছা? এই সৰু ছোৱালীজনীক তোমালোকে ক'লা বগা বুলি হাঁহা, তোমালোকক যে মোৰ লগৰ বুলি ক'বলৈ লাজেই লাগিছে। আমিনো কি মিছা কথাটো কৈছো, তাই ক'লা কাৰণেহে কৈছো। তাইক দেখোন ক'লা বুলি কোনেও গুৰুত্বই নিদিয়ে। সেইকাৰণেতো তুমি মই আমি লগ লাগি জানো তাইক সংগ দিব নোৱাৰো। আৰু মানুহক ক'লা বগা বুলি হাঁহিব নাপায় নহয়। আমি সকলোৱে ওচৰ চুবুৰীয়া, একেলগে মিলা প্ৰীতিৰে থাকিব লাগে। কিজানি কাইলৈ তোমালোকৰ কিবা এটা বিপদ হ'লে তাই তোমালোকক সহায় কৰিব লাগে। ইচ, থোৱাহে তাইনো আমাক কিডাল সহায় কৰিব। ব'লা ব'লা ইয়াৰ পৰা যাওঁগৈ। ব'লা, ইহঁতৰ লগ কোনে হয়? তুমি এইবোৰ কথাত মন বেয়া নকৰিবা, এদিন সিহঁতে তোমাৰ ওচৰত আহিবই লাগিব। আমি এতিয়া যাওঁ গৈ ব'লা। ব'লা।
দে এই তুই ইমান ভয় নাই হরণ মাই আছে শুনা নাই নেকি ওই আগত মানুহ আছে লাই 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 আই এখানে খালি খুন দিয়ে থৈ আহিলি একো নাই পলা পলা ওই মাইলে কোন আছে বাসা বাসা ওই কোন কত আছে সোনকালে আহোই তুমি মাই থৈ বলো মই কি করো বাৰু এতিয়া অকলে অকলে পালোহি ৰ মাজনী বলা তোমালোকে তাইক নমাই লৈ যোৱাচোন মই গৈ আছো মই অলপ ভাল পাইছো দিয়া সিদিনা যে তুমি ৰূপোৱা হলে কি হল হয় ঠিক নাই দেই সেইবাবে সেইবাবে মানুহক সৰু সৰু কথাত হাঁহিব নাপায় আমি আৰু কেতিয়াও তোমাক ক'লা বুলি নাহাঁহো জুৰি হ'ব দিয়া তোমালোকে মোক ক্ষমা খুজিব নালাগে মই তোমালোকক বেয়া পোৱা নাই নহয় দেখিলা আজৰি মনটো কিমান ডাঙৰ তেনেহলে আজিৰ পৰা আমি সকলোৱে ফ্ৰেণ্ড হলো দিয়া জুৰি অঁ বা মই তোমাক কোৱা নাছিলো এদিন তোমাক সকলোৱে লগ দিব অঁ বা এয়া চব তোমাৰ বাবে সম্ভৱ হয় বা এতিয়া আমি গৈ থাকো ব'লা ব'লা তেনেহলে তোমালোকে যাবা দেই আমি গৈ থাকো বাই তোমালোকে যোৱা বাই বাই তাইৰ মনত তোহ দিয়া ফল মই এতিয়া ভুগিছো আজিৰ পৰা আমি কেতিয়াও কাৰো মনতে দোষ নিদিওঁ আমি সকলোৱে মিলা প্ৰীতিৰে থাকিম এতিয়া তোমাকো লৈ যাওঁ গৈ বলা